নলবাৰী ফুটবল লীগ তিনিটা মণ্ডলত আয়োজন কৰিছে। ইতিমধ্যে আপোনালোকে গম পাইছে যে নতুন দেহৰ ইয়াত এটা মণ্ডল, চামতাত এটা মণ্ডল আৰু মোকালমত এটা মণ্ডল, তিনিটা মণ্ডলত আজি আমাক এইটো মণ্ডললৈ আমন্ত্ৰণ জনাইছিলে। আৰু ইয়াত গোটেই প্ৰতিনিধিখন আমাৰ অসম ফুটবল সন্থাৰ সহকাৰী সম্পাদক অভিজিৎ কলিতাই, তেখেতৰ পিতৃ ভাৰতীয় সেনাৰ প্ৰাক্তন সৈনিক ভুৱনেশ্বৰ কলিতাৰ নামত উৎসৰ্গা কৰিছে। আৰু আমি এই চেগতে অভিজিৎ কলিতাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এটা কথা আপোনালোকক ক'বলৈ অলপ গৌৰৱ অনুভৱ কৰিছোঁ যে নলবাৰী ক্ৰীড়া সন্থাৰ বৰ্তমানৰ সভাপতি জয়ন্ত মল্ল বৰুৱা, তেখেত অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী আৰু সাধাৰণ সম্পাদক বহুল তালুকদাৰৰ নেতৃত্বত তেখেতলোকে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত যিটো উদ্যমেৰে অকল ফুটবল বুলিয়েই নহয় অন্যান্য ইভেণ্টসমূহ প্ৰতিটো ক্ৰীড়া শিতানত তেখেতলোকে যেনেদৰে কাম কৰিছে, এই কামখিনি সঁচাই প্ৰশংসনীয়। আৰু আমি ইতিমধ্যে দেখিছোঁ যে নলবাৰী ক্ৰীড়াই অসমত এটা প্ৰসাৰ লাভ কৰিবলৈ সক্ষম হৈছে। আৰু আমি আশা কৰিম যে অনাগত দিনত নলবাৰীৰ পৰা ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ ওলাওক, যি খেলুৱৈয়ে অসমৰ মান, নলবাৰীৰ মান যাতে ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় মানচিত্ৰত নিজৰ মাত্ৰা ৰাখিবলৈ সক্ষম হয়। আৰু এই প্ৰতিযোগিতাবিলাকৰ পৰা আচলতে আমাৰ যিবিলাক গ্ৰাম্য অঞ্চলত প্ৰতিভা বিকাশ নোহোৱা হৈ আছে, সেই তেনেকুৱা প্ৰতিভাবিলাক, সুপ্ত প্ৰতিভাবিলাক বিকাশ হোৱাৰ এখন মঞ্চ। আৰু এনেকুৱা মঞ্চ আমি দিব লাগিব যাতে আমাৰ এনেদৰে গৈ আমাৰ খেলুৱৈ ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈকে যাব পাৰে। আৰু নতুন দেহৰ এই মিলন উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত ইতিমধ্যে অভিজিৎ কলিতাৰ পৃষ্ঠপোষকতাত এটা 15-দিনীয়া ছোৱালী আৱাসিক ফুটবল প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত হৈছে। আৰু ইতিমধ্যে আমাৰ উপসভাপতি শান্তনু পূজাৰীয়ে তেখেতৰ বক্তৃতাত কৈছে যে আমি অসমত ফুটবলৰ, ছোৱালী ফুটবলৰ প্ৰসাৰটো যিভাগে আমি আগবঢ়াব লাগিছিলে ঠিক তেনেদৰে কৰিব পৰা নাই। আৰু এনেদৰে প্ৰশিক্ষণ শিবিৰবিলাকে যাতে আমাৰ মহিলাসকলক, আমি পুৰুষৰ সমানে সমান্তৰালভাৱে আমাৰ মহিলাসকলকো যাতে ক্ৰীড়াৰ দিশটোত আমি আগবঢ়াই লৈ যাব পাৰোঁ। আৰু চৰকাৰেও ইতিমধ্যে বহুতখিনি মানে উদ্যোগ লৈছে ক্ৰীড়াটো কেনেদৰে আমি আগবাঢ়ি লৈ যাব পাৰোঁ। অলপ দিনৰ পিছত অসম চৰকাৰে 5টা ইভেণ্ট লৈ ফুটবল, ভলীবল, এথলেটিক্স, কাবাডী আৰু খোখো লৈ খেল মহাৰণ আয়োজন কৰিছে। প্ৰথমতে ৱাৰ্ড পৰ্যায়ত হ'ব, তাৰপিছতে পঞ্চায়ত পৰ্যায়ত হ'ব, তাৰপিছত সমষ্টি পৰ্যায়ত হ'ব, তাৰপিছত জিলা পৰ্যায়ত হ'ব। তেনেদৰে সকলোকে খেল মহাৰণৰ জৰিয়তে এটা অসমত ক্ৰীড়াৰ পৰিৱেশ আনিবলৈ চেষ্টা কৰিছে, যাতে আমাৰ সেই খেল মহাৰণৰ জৰিয়তে আমাৰ যিসকল প্ৰতিভা এতিয়াও বিকাশ হোৱা নাই, সেই প্ৰতিভাবিলাক যাতে আমি উৎপীড়ন কৰিব পাৰোঁ। এইখিনি চৰকাৰক আমি বিশেষভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। অসম ফুটবল সন্থাই আমি বাৰ্ষিক কৰ্মসূচীৰ জৰিয়তে বিভিন্ন আমি ভূটান হাতত লৈছোঁ, কৰ্মসূচী হাতত লৈছোঁ। এইখিনি পাছে পৰা আপোনালোকৰ মাধ্যমৰ জৰিয়তে আমি অসমবাসীক অৱগত কৰাম। আৰু ইয়ালৈ আহি ভাল লাগিলে। আৰু আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ এটা দায়িত্ব আছে যে আপোনালোকে এনেদৰে আমাৰ আঞ্চলিক যিখিনি খেলা হয়, এই আঞ্চলিক খেলাখিনি, বাতৰিখিনি যাতে আঞ্চলিক বাতৰিখিনি আপোনালোকে প্ৰচাৰ কৰে, তেতিয়াহে আমাৰ ইয়াৰ যিটো মানদণ্ড, এই মানদণ্ডটো আমি উন্নত কৰিব পাৰোঁ।